Hello everyone, it's Jumani Kitchen and Blog Channel Pramori. Jumani apnalok sokoluke janaisu swagatam. Akha korisu sokole bhale ke khole ase. Aji mu apnalokor belu aisu mogu mahor mane gutta mogu mahor eta recipe ekdom simple ke banam kintu enekoi banale bahut beshi tasty lage khai aru jehetu mogu mahatu amar karone bahut upokari hoy aru eya moi gojali ulo mogu malisu mane gojali ulale beshi bhal lage enekoi loisu moi nijor jokmote loi loisu. আৰু এফালে মই উলকপি এটা এনেকৈ ডাঙৰ সাইজৰ উলকপি এটা এনেকৈ মিহি সৰুকৈ কাটি লৈছোঁ মানে ইমান মিহু কৰা নাই সৰু সৰু সৰুকৈ কাটি লৈছোঁ মই আলু ব্যৱহাৰ নকৰোঁ উলকপি দিয়ে বনাম কেনেকৈ বনাম কি কৰিম সকলোকে দেখুৱাই যাম জনাই যাম আপোনালোকে ভিডিঅটো সকলোকে চাই দিব বুলি আশা কৰিলোঁ মই প্ৰেছাৰ কুকাৰ এটা লৈছোঁ মই তাতে এটা মগুমাখিনি দি দিলোঁ গোটেইখিনি দি পেলাই ইয়াতে দিম মই এতিয়া জোখমতে নিমখ নিমখখিনি মই একেবাৰে দি দিম আৰু মই দিম ওলকবিখিনি এতিয়া ইয়াতে দিম অলপ পানী মানে জোখমতে একেবাৰে পানীখিনি দি দিম মই বেছি পনীয়া নকৰোঁ মই এনেকৈ দি দিম এতিয়া মই ঢাকনিখন লগাই দিলোঁ দি এতিয়া মই তিনিটামান চিটি মাৰিব দিম তিনিটা বা চাৰিটা মই চাৰিটা হৈ গ'ল এইটো মই এতিয়া নমাই লওঁ এতিয়া ঠাণ্ডা হ'ব দিওঁ মই এইটো মগুমাখিনি মোৰ সিজি গলিছে এনেকুৱা হৈ গৈছে চাৰিটা চিটি মাৰিছোঁ মই আৰু ইয়াতে মই এতিয়া পানী নিদিওঁ আৰু এফালে গেছত কেৰাহী এখন পাতি দিছোঁ দি তাতে মই দিম মিঠাতেল বেছি নিদিওঁ অকণমান তেলখিনি গৰম হ'ব দিওঁ তেলখিনি গৰম হ'ল তাতে দিম মই এটা ডাঙৰ চাইজৰ পিঁয়াজ মই কৈছোঁ একদম চিম্পলকৈ বনাম কিন্তু খাই বহুত বেছি টেষ্টি লাগে পিঁয়াজখিনি ৰঙচুৱা হোৱালৈকে মই ভাজি লওঁ পিঁয়াজখিনি আধা ভজা হ'ল আধা ভজা হোৱাত ইয়াতে দিম মই এটা বিলাহী মই এনেকৈ কাটি লৈছোঁ ডাঙৰ চাইজৰ বিলাহীখিনি দিয়াৰ পিছতে ইয়াতে দিম মই এয়া আদা নহৰু আৰু জলকীয়া এটা এনেকৈ পেষ্ট কৰিছোঁ মানে মই আদাখিনি চেপি লৈ লৈছোঁ আদাখিনি অকণমান গোটা গোটা হ'লে ভাল লাগে জলকীয়াটো মই পেষ্ট কৰি লৈছোঁ তিনিটা মই ভাজি ধুনীয়াকৈ এক মিনিটমান এইখিনি মোৰ প্ৰায় ভাজি হৈ গ'ল ইয়াতে মই হালধি দি দিলোঁ জোখমতে এতিয়া মই ইয়াতে বইল কৰি ৰখা মগুমাখিনি দি দিম গোটা মগুমাখিনি মগুমাখিনি মই দি দিলোঁ এনেকৈ একদম চিম্পুলকৈ বনাইছোঁ অকল আদা নহৰু দি কিন্তু খাই বহুত বেছি ভাল লাগে ওলকবি দিলে কিন্তু ওলকবিটো কোমলীয়া হ'ব লাগিব এতিয়া ইয়াতে দিম মই অকণমান ৰেড চিলি নামমাত্ৰ দিছোঁ বেছি দিয়া নাই মই আধা চামুচকৈও কম দি দিলোঁ ৰেড চিলি এইখিনি এতিয়া মই এনেকৈ পাঁচ মিনিটমান উতলিব দিম যিহেতু এইখিনি বইল কৰাই হয় কিন্তু উতলিব লাগিব অলপ টেষ্টটোৰ কাৰণে আৰু দেখিছেনে এনেকৈ আদা নহৰুবিলাক অকণমান যদি গোটা গোটা হৈ থাকে এয়া নহৰু মই এনেকৈ গোটা অকণমান মানে ফেঁচেলিয়াই দিছোঁ এনেকৈ হৈ থাকিলে ভাল লাগে খাই সেইখিনি পাঁচ মিনিটমান উতলি হৈ গ'ল এতিয়া ইয়াতে দিম মই ধনিয়া পাত অলপ দি এতিয়া মই গেছটো অফ কৰি দিম এয়া মোৰ গৰম গৰম মগুমাহৰ তৰকাৰী ৰেডি হৈ গ'ল বহুত টেষ্টি হয় এনেকৈ খাব আৰু হেল্দি হয় আৰু যিহেতু গা চলোৱা মগু লৈছোঁ মই গজালি ওলোৱা মগু সেইটো কাৰণে অলপ মিঠা মিঠাও লাগে খাই বহুত বেছি ভাল লাগে এনেকৈ যদি আপোনালোকে মোৰ ৰেচিপিটো চাই ভাল পালে তেনেহ'লে প্লিজ লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰি দিব আৰু যিসকল মোৰ চেনেল নতুন হয় তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব তেতিয়া আহিবলগীয়া প্ৰতিটো ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে পাই থাকিব এতিয়া আমি ব্ৰেকফাষ্ট কৰি লওঁ এয়া মগুমাহৰ তৰকাৰী আৰু লগত আছে পৰঠা আলু পৰঠা আৰু আলু ভাজি
এতিয়া আমি খাই লওঁ। আজিলৈ তেন্তে আহিছোঁ নতুন এটা ৰেচিপি বা ব্লগ লৈ অহাৰ প্ৰতিশ্ৰুতিৰে মই ৰিজুমনি আপোনালোক সকলোকে জনাইছোঁ। বাই বাই।